নমস্কাৰ ট্ৰেণ্ডিবলছন দাদাল স্পীড চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে হয়তো গম পাইছে যে মাৰ্কেট অলমোষ্ট 18,000 ক্ৰছ কৰিছে আৰু নিফটি 50 অল টাইম হাই হৈছে 18,600 সামথিং। গতিকে আপোনালোকে এতিয়া যদি কিছুমান কোম্পানী কিনে যিবোৰ 52 উইক হাইট আছে তেতিয়াহ'লে আপোনালোকে ফমো বাইঙৰ শিকাৰ হ'ব পাৰে। এই ভিডিওটো ফমো বাইঙৰ পৰা কেনেকৈ ৰক্ষা পৰিব তেনেকুৱা কিছুমান কোম্পানীৰ বিষয়ে আমি আলোচনা কৰিম। এই কোম্পানী কেইটা 52 উইক লোত আছে বা 52 উইক লোৰ ওচৰে পাজৰে আছে আৰু এই কোম্পানী কেইটা ফান্ডামেন্টালি ষ্ট্ৰং। এই ভিডিওটোত আমি ফান্ডামেন্টাল লগতে টেকনিক্যাল আৰু তাৰ লেভেল সকলো কথা আমি আলোচনা কৰিম। গতিকে ভিডিওটো শেষলৈকে চাব আৰু আপোনালোকে এতিয়া টাইমত সেই কোম্পানী কেইটা কিনিলে যথেষ্ট উপকৃত হ'ব বুলি মই আশা কৰিছোঁ, কাৰণ সেই কোম্পানী কেইটা অলমোষ্ট 30, 40, 50% ডিসকাউন্টত আপোনালোকে এতিয়া পাই আছে। সো আজিৰ প্ৰথম কোম্পানীটো হ'ল ডিভিছ ল্যাব। আপোনালোকে হয়তো জানে যে এটো এটা ফাৰ্মাসিউটিকেল ষ্টক। আজিটো ষ্টক আজি বহু দিনৰ পৰা এটা ডিসকাউন্ট প্ৰাইজত আপোনালোকে পাই আছে। আপোনালোকে দেখিছে যে এতিয়া ডিভিছ ল্যাব 3674 रुपीसত ক্লোজ হৈছে আৰু এইটো অল টাইম হাইৰ পৰা অলমোষ্ট 40-50% ডিসকাউন্টত আছে। আৰু এই কোম্পানীটো যদি আপোনালোকে ডিটেইলছ চাই তেতিয়াহ'লে গম পাব যে যোৱা কোৱাৰ্টাৰত ৰেভিনিউ লগতে প্ৰফিট অকমান কম হোৱা কাৰণে এই কোম্পানীটো ডিসকাউন্টত ট্ৰেড হৈ আছে। আৰু যেহেতু কোম্পানীটো এটা ভাল কোম্পানী, ভাল প্ৰফিটেবল কোম্পানী, গতিকে এইবোৰ শৰ্ট টাৰ্ম সিচুৱেশন, লং টাৰ্মৰ কাৰণে এই কোম্পানীত আপুনি যদি ইনভেস্ট কৰে তেতিয়াহ'লে আপুনি লং টাৰ্মত ভাল প্ৰফিট জেনাৰেট কৰিব পাৰিব। কোম্পানীটোৰ ফান্ডামেন্টাল যদি চাও, এটা লাৰ্জ কেপ কোম্পানী, পি ৰেশিও 31.44 আৰু ইন্ডাস্ট্রি পি 40.37, গতিকে পি ডিসকাউন্টত আছে আৰু ROE 28, EPS 116, বুক ভ্যালু 441, গতিকে সকলো ফান্ডামেন্টালি এই কোম্পানীটো ষ্ট্ৰং। গতিকে আপোনালোকে ডিভিছ ল্যাব এই প্ৰাইজত পালে আপোনালোকে ল'ব পাৰে। নেক্সট কোম্পানীটো হ'ল অৰিয়েণ্ট ইলেক্ট্ৰিক। এগেইন এটা ভাল কোম্পানী, যেটো কোম্পানী এতিয়া আপোনালোকে ডিসকাউন্ট প্ৰাইজত পাই আছে। 230 পৰা 250 रुपीसত যদি আপুনি এই কোম্পানীটো পায় তেতিয়াহ'লে আপুনি ইয়াৰ শেয়াৰ আপোনাৰ পোৰ্টফলিঅ'ত এড কৰিব পাৰে। এই কোম্পানীটো যোৱা কোৱাৰ্টাৰত ৰেভিনিউ লগতে প্ৰফিট জেনাৰেট কম কৰিছে আৰু সেই কাৰণে এতিয়া আপোনালোকে ডিসকাউন্ট প্ৰাইজত পাই আছে। যেহেতু বহুত কোম্পানী অলৰেডি 52 উইক হাইট আছে, এইকেইটা কোম্পানী আপুনি ডিসকাউন্টত পাই আছে আৰু ভাল কোম্পানী, আপুনি এই কোম্পানী কেইটা এড কৰিলে আপোনাৰ ভাল প্ৰফিট হ'ব। নেক্সট যদি আমি অৰিয়েণ্ট ইলেক্ট্ৰিকেল ফান্ডামেন্টালছ আৰু ফান্ডামেন্টালি ষ্ট্ৰং লগতে পি প্ৰিমিয়াম ভ্যালুতে ট্ৰেড কৰি আছে, কাৰণ পি 39 আৰু ইন্ডাস্ট্রি পি 15 আৰু 25ৰ ওপৰত হ'লে আমি ভাল বুলি বিবেচনা কৰোঁ। ইয়াৰ পিছৰ কোম্পানীটো হ'ল ইণ্ডিয়ান এনাৰ্জি এক্সচেঞ্জ IEX। এই কোম্পানীটো বহুত দিনৰ পৰা 158 to 163 এই ৰেঞ্জত আছে আৰু অলমোষ্ট 40% ডিসকাউন্ট আপোনালোকে পাই আছে। গতিকে এই কোম্পানীটো আপুনি 55 to 165 এই ৰেঞ্জৰ ভিতৰত পালে আপোনালোকে লং টাৰ্মৰ কাৰণে বাই কৰিব পাৰে। যেহেতু এটা স্মল কেপ কোম্পানী, গতিকে এসেট এলোকেশন বহুত বেছি নিদিব, 2-3% আপোনাৰ এলোকেশনৰ ভিতৰত এইটো কোম্পানী শেয়াৰ কিনিব পাৰে। ফান্ডামেন্টালি ষ্ট্ৰং, আকৌ পি 46.37, ইন্ডাস্ট্রি পি 20, গতিকে প্ৰিমিয়াম প্ৰাইজত আছে পি। ROE 50, বহুত ভাল। আৰু সেম একে কথা বাকি দুটা কোম্পানীৰ নিচিনা যোৱা কোৱাৰ্টাৰত
ভাল ৰিজাল্ট হোৱা নাই কাৰণে এই কোম্পানীটো আপোনালোকে ডিসকাউন্টত পাই আছে কিন্তু ফান্ডামেন্টালি ষ্ট্ৰং কোম্পানী গতিকে আপোনালোকে লং টাৰ্মৰ কাৰণে এই কোম্পানীটো কিনিব পাৰে তাৰ পিছত কোম্পানীটো হল ভল্টাছ এটো এটা কনস্ট্ৰাকচন কোম্পানী এই কোম্পানীটো আপোনালোকে ডিসকাউন্ট প্ৰাইচত পাই আছে এতিয়া 974 रुपीसত ক্লোজ হৈছে আৰু এই কোম্পানীটো ফান্ডামেন্টাল ষ্ট্ৰং again P ratio premium আৰু ROE 9.61 কনস্ট্ৰাকচন কোম্পানীৰ ROE অকমান নরমালি কমে থাকে গতিকে যেহেতু আপোনালোকে এই কোম্পানীটো ডিসকাউন্ট প্ৰাইচত পাই আছে গতিকে লং টাৰ্মৰ কাৰণে কিনিব পাৰে সেম আগৰ কোম্পানী কেইটা নিচিনা যোৱা কোৱাৰ্টাৰত ভাল এটা ৰিজাল্ট হোৱা নাই কাৰণে এই কোম্পানীটো ডিসকাউন্ট প্ৰাইচত পাই আছে তাৰ পিছৰ কোম্পানীটো হল হেপিয়েষ্ট মাইন্ড এটা আইটি সাৰ্ভিস কোম্পানী এই কোম্পানীটো ডিসকাউন্টত চলি আছে বহুদিনৰ পৰা 1000 to 1100 ৰ ভিতৰত ট্ৰেড কৰি আছে গতিকে এই ৰেঞ্জত আপোনালোকে পালে এই কোম্পানীটো পোৰ্টফলিওত এড কৰিব পাৰিব ফান্ডামেন্টালি ষ্ট্ৰং কোম্পানী পি প্ৰিমিয়াম ভ্যালুত আছে আৰু E29 আৰু যোৱা কোৱাৰ্টাৰত কোম্পানীটো ভাল ৰিজাল্ট প্ৰদৰ্শন কৰিছে তথাপিতো যেহেতু গোটেই আইটি সেক্টৰ বহুদিনৰ পৰা ডাউনত ট্ৰেড হৈ আছে সেইকাৰণে এই কোম্পানীটো এতিয়া ডাউনতে আছে কিন্তু যেতিয়া ওপৰলৈ যাব হয়তো আপোনালোকে আৰু সুবিধা নাপাব আৰু লং টাৰ্মত আপোনালোকক ভাল প্ৰফিট জেনাৰেট কৰি দিব হেকৰ কোম্পানী এটা স্মল ক্যাপ কোম্পানী এডছ অফ ই ৰিটেল এটা ডিস্ট্ৰিবিউটৰ হয় এতিয়া 71.95 रुपीसত ক্লোজিং হৈছে আৰু এই কোম্পানীটো আপোনালোকে লং টাৰ্ম লগতে শৰ্ট টাৰ্মটো ট্ৰেড কৰিব পাৰে এই কোম্পানীটো আপোনালোকে 65 to 75 रुपीसৰ ভিতৰত পালে আপোনালোকে পোৰ্টফলিওত এড কৰিব পাৰিব কোম্পানীটো ফান্ডামেন্টাল ভাল অনলি 192 crore কোম্পানী গতিকে পটেনশিয়াল আছে গ্ৰোথ হোৱাৰ ROE 63 বহুত ভাল গতিকে এই কোম্পানীটো আপোনালোকে লং টাৰ্ম লগতে শৰ্ট টাৰ্ম যিহতে বিচাৰে তাতে আপুনি ইনভেস্ট কৰিব বিচাৰে পাৰিব আৰু এই কোম্পানীটো প্ৰফিট যোৱা কোৱাৰ্টাৰত অলমোস্ট ফ্ল্যাট হৈছে আৰু সেই কাৰণে হয়তো এটা ৰেঞ্জত ঘূৰি আছে 70 to 100 रुपीसত এই ৰেঞ্জত আছে বহুত দিনৰ পৰা গতিকে এই গোটেইকেইটা কোম্পানী যিকেইটা আমি আজি আপোনালোকৰ মাজত আলোচনা কৰিলো গোটেইকেইটা কোম্পানী অলমোস্ট 52 উইক লোৰ ওচৰে পাজৰে আছে আৰু বহুত আদাৰ কোম্পানীবোৰ অলৰেডি ভাল কোম্পানীবোৰ 52 উইক হাইট আছে গতিকে ফোমো বাইঙৰ পৰা ৰক্ষা পাবৰ কাৰণে আপোনালোকে এনেকুৱা ভাল কোম্পানী যিবোৰ এতিয়াও ওপৰলৈ যোৱা নাই সেইবোৰ কোম্পানীত এটো সময়ত আপোনালোকে ইনভেস্ট কৰিব পাৰে তেতিয়া হলে আপোনালোকে ফোমো বাইঙৰ পৰা ৰক্ষা পৰিব লগতে যেতিয়া মাৰ্কেট আকৌ ওপৰলৈ যাব তেতিয়া হলে আপোনালোকক ভাল প্ৰফিট এই কোম্পানীবোৰে জেনাৰেট কৰি দিব ধন্যবাদ যদি আমাৰ ভিডিও চাই আপোনালোকে উপকৃত হৈছে তেতিয়া হলে লাইক শেয়াৰ কমেন্ট কৰিব আৰু যিসকলে প্ৰথমবাৰ ট্ৰেন্ডি বুলছ অন দালাল চেনেলটো চাইছে সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ